Hello and welcome to my YouTube channel once again. Aji apunalukok eta bishesh video dekhuam. Prothome apunaluke sake bhabise iman purona biyar jibur video ami dekhisu hebur video aku kiyo dekhoise. Ajir din tu amar karone special bishekoy mondip aru mor karone. Yes, karon ami apunalukor ashirbadot apunalukor moromot eta bosor complete korilu bibahito jibonor. Aru aji aminu kenekoy amar ei bishesh din tu celebrate korisu. Here, apuna lukor lagot share koribo bisarisu a vlog tour zoriyote. Actually BR video. Azir para hompuno eta bosor agor video. Aru azi zihetu bor bea homo soliase corona. Gotike ami ghorote keneke celebrate korisu apuna lukor konman dekhobo bisarisu. এইটা এখিনি হইছে মোৰ নতুন ঘৰখনত প্ৰৱেশ কৰাৰ প্ৰথমটো খুজৰ সময়খিনি আৰু এই সময়খিনিৰ পাছত এয়া হৈছে ঘৰতে হোৱা সেলিব্ৰেচন যেতু বাহিৰৰ মানুহ আমি ঘৰলৈ মাতিব নোৱাৰো কাম কৰিব কাৰণে কেক বনাইছে মাধুৱে মাধুৱে একচুৱেলি মোৰ ভণ্টি এমকেক ষ্টেচন নামৰ নিজৰ তাইৰ এটা বেকিং নিজে বেকিং কৰে তাই কেক আৰু অৰ্ডাৰো লয় গতিকে আমাৰ কাৰণে স্পেচিয়েল কেকটো তাই বনাইছে আমাৰ ছোৱালীবোৰ আহি পালে আৰু ছোৱালীবোৰে আহি পাই চেলফি তোলাত লাগি গৈছে এণ্ড বৰ মৰমেৰে ইহঁতে কিছুমান গিফ্ট আনিছে গিফ্ট আনপেকিং চলি আছে আমাৰ রাইস টুট পৰিছে কেক আৰু স্নেক্সৰ ওপৰত বেছিভাগ বস্তু ঘৰতে বনোৱা জাস্ট এটা মিঠাই কিনি আনিছো চিকেন পকোড়া এণ্ড বাই দ্য ৱে কেলে নিজি মানে সবে খাবলৈ ভাল হ'ব যদি পিটিকা আৰু এতিয়া আহিল খোৱাৰ সময় শাহী পনীৰ মই বনাইছিলোঁ শাহী পনীৰ বিৰিয়ানী চালাড আৰু এয়া হৈছে পোলাও আৰু এয়া হৈছে চিকেন আৰু এই গোটেইখিনিৰ আজি ৰান্ধনি হ'লোঁ মই গতিকে বনাই মেলি খোৱাৰ আগতে একচুৱেলি ৰাইজে অলপ আড্ডাও মাৰিছিলে মোৰ ক্লিপটো লগাওঁতে উল্টা পুল্টা হ'ল দুজনে পুৰুষ দুজন ছাইডত বহি আছে দিগন্ত দা আৰু মোৰ মৰমৰ মানুহজন এয়া বাকীখিনি ফটোজ কেনেকৈ আমি চেলিব্ৰেট কৰিলোঁ সৰু ভিডিঅ' একেবাৰে কম সময়ৰ ভ্লগ বনাম বুলি ভবা নাছিলোঁ সেইকাৰণে একচুৱেলি ভিডিঅ' কৰা নাছিলোঁ যিখিনি ভিডিঅ' লগ পালোঁ সেইখিনিৰে মিলাই বনাই দিলোঁ অ' এটা বস্তু পাহৰিছোঁ আমাৰ আটাইতকৈ অকণমানি মেম্বাৰজন এজন হৈছে বিশু দিগন্ত দা আৰু অৰুণিমা বৰটিকলু আমাৰ আটাইৰে খুব মৰমৰ তেওঁ আমাৰ এনিভাৰ্চাৰী আটাইতকৈ সৰু আমন্ত্ৰিত অতিথিজন Thank you so much for watching and do like, comment, share and subscribe my channel. Bye!